Morning to all of you. Aji amar ei bishesh onusthan dole sokoloke aroni janaisu. Ami anusthanikotale agbohar age moi aji amar ei alochonat upasthit thoka sokoloke onurodh janam jate ami ek minitor mounota obolombon koru. Sokole ami itimoddhe gom paisu amar chief of defense staff Bipin Rawat, General Bipin Rawat, teketor poribar, logote teketor pohojogi, oinenno parojon mahamurik bahini juan, logote, teuluke dikhon helikopter guisil, helikopter or pilot kohite, pohole bilak crew member, eta air kesot teuluk mituron kohile, porohitina, তেওলোকৰ আত্মাৰ সদগতিভাৱে আমি 1 মিনিটৰ মৌনতা অৱলম্বন কৰিম সকলোকে অনুৰোধ কৰিম সকলোকে যাতে সেই আনুষ্ঠানিকতা আমি পালন কৰো আমি এতিয়া আনুষ্ঠানিকতা আৰম্ভ কৰিব আহিছো প্ৰথমতে আজি আমাৰ আন্তৰাষ্ট্ৰীয় মানব অধিকার দিবসৰ লগত সংগতি ৰাখি আয়োজিত বক্তৃতা অনুষ্ঠান এই অনুষ্ঠান ভালদৰে পৰিচালনা হৈ নিবৰ বাবে মই আমাৰ বিভাগৰ মুৰব্বী ডক্টৰ ৰশ্মি দত্ত বাইদেউ সভাপতি আসন গ্ৰহণ কৰিবৰ বাবে অনুৰোধ জনাইছো সো দ্বিতীয়তে মই আমাৰ আদি আলোচনাৰ যেনে বক্তৃতা প্ৰদান কৰিব আমাৰ বক্তা আমাৰ মাজত আহি উপস্থিত হৈছে ডক্টৰ মনুষী Jadi, ini adalah
অসমৰ জাতীয় সংগীতক একেবাৰে পৰিণত কৰে। আমাৰ আজি অনুষ্ঠানৰ মূল বক্তা তনুশ্ৰী সৰকাৰ বাইদেউ উইমেন্স কলেজৰ বিভাগীয় প্ৰধান ৰাজনীতি বিজ্ঞান বিভাগৰ। তেওঁ খুব সুন্দৰকৈ জনজাতীয় সকলবোৰ সাংবিধানিক কি সংবিধানত তেওঁলোকৰ বাবে কি ব্যৱস্থা আছে, তেওঁলোকে সন্মুখীন হোৱা বিভিন্ন সমস্যাবিলাক কি কি, তেওঁলোকৰ অধিকাৰ মানৱ অধিকাৰৰ লগত যুৱক স্থাপন কৰি খুব সুন্দৰকৈ লগতে তেওঁ বিভিন্ন আইনৰ কথাও ইয়াত উল্লেখ কৰিছে, কেনেকৈ তেওঁলোকৰ সমস্যাবিলাক সমাধান কৰিব পাৰি এইবিলাক কথাও সম্পূৰ্ণ সহজ ভাষাৰে আৰু ছাত্ৰ ছাত্ৰীসকলৰ হয় আনুষ্ঠানিকভাৱে এই অনুষ্ঠানটোক শেষ হ'ল বুলি মই ইয়াতে ঘোষণা কৰিছোঁ। এতিয়া আমি সকলোৱে একেলগে অসমৰ জাতীয় সংগীতটো পৰিৱেশন কৰিবলৈ